7500 পদর বিপরীতে আছে মাত্র 2137 গৰাকী প্ৰার্থী আৰু শিক্ষা বিভাগত বৰ্তমান 5000ৰ অধিক পদ খালী হৈ আছে তুগলকী কাণ্ডৰ বাবে শিক্ষা বিভাগত বৰ্তমানেও খালী হৈ আছে বহু পদ 3 বছৰ ধৰি শিক্ষা বিভাগে কোনো ধৰণৰ টেপ পৰীক্ষা নপতাৰ বাবে বহু পদ এতিয়া খালী হৈ আছে বিএড পাছ কৰাৰ পাছতো বহু শিক্ষার্থীয়ে বৰ্তমানলৈকে আবেদন কৰিব পৰা নাই এই সন্দৰ্ভত আমি জনাইছো আটাইতকৈ ডাঙৰ খবৰটো 7500 পদৰ বিপৰীতে মাত্র 2137 গৰাকী প্ৰাৰ্থী শিক্ষা বিভাগৰ তুগলকী কাণ্ডৰ বাবে 5000ৰ পদ এতিয়াও খালী হৈ আছে খালী হৈ ৰব নেকি এইকেইটা পদ তাক লৈ এটা প্ৰশ্ন উত্থাপন হৈছে যেহেতু বৰ্তমানে বিএড পাছ কৰাৰ পাছতো কোনো ধৰণৰ তেওঁলোকে আবেদন কৰিব পৰা নাই 3 বছৰে টেট পৰীক্ষা পতা নাই যাৰ বাবে বিএড পাছ কৰাৰ পাছতো আবেদন কৰিব নোৱাৰিলে হহ শিক্ষিত নিবনুৱাসকল এতিয়া নিৰুপায় হৈ পৰিছে শিক্ষা বিভাগৰ ভুলৰ বাবে খালী হৈ আছে হাজাৰ হাজাৰ স্নাতক শিক্ষকৰ পদ শিক্ষকৰ খালী পদৰ বাবে অন্ধকাৰচ্ছন্ন বহু ল'ৰা ছোৱালীৰ জীৱন আৰু এই ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা বৰ্তমানলৈকে শিক্ষা বিভাগটোৱে কিয় কৰা নাই তাক লৈ প্ৰশ্ন উত্থাপন হৈছে স্নাতক শিক্ষকৰ বাবে 7500টা পদৰ বিজ্ঞাপন প্ৰকাশ কৰিছিল তেওঁলোকে কিন্তু সেই বিজ্ঞাপন হৈ ৰ'ল কোনো ধৰণৰ তেওঁলোকে ব্যৱস্থা নকৰিলে এই পদৰ আবেদনকাৰীৰ সংখ্যা হৈছেগৈ মাত্ৰ 2137 গৰাকী গতিকে এই ক্ষেত্ৰত এতিয়া কেনেধৰণৰ ব্যৱস্থা তেওঁলোকে ল'ব 5000ৰ পদ যে খালী হৈ আছে সেই পদকেইটা পূৰণ কেনেকৈ কৰিব আবেদনকাৰীৰ সকলো প্ৰাৰ্থীয়ে নিযুক্তি পালেও খালী হৈ থাকিব 5365টা পদ গতিকে এই খালী পদকেইটা কেতিয়া কেনেকৈ পূৰণ কৰিব তেওঁলোকে 2137জন প্ৰাৰ্থীৰ সংখ্যা হ্ৰাস পোৱাৰো সম্ভাৱনা আছে বুলি জানিব পৰা গৈছে গতিকে খালী হৈ থকা পদসমূহ পূৰণ কেনেকৈ হ'ব সেইটো হৈ এতিয়া ডাঙৰ প্ৰশ্ন অন্ধকাৰচ্ছন্ন হৈ পৰিছে এতিয়া শিক্ষা বিভাগটো 21জন প্ৰাৰ্থীয়ে 2টা 3টা পদৰ বাবে আবেদন দাখিল কৰিছে যিহেতু গতিকে 21জন প্ৰাৰ্থীয়ে এটা পদতহে চাকৰি কৰিব গতিকে বাকী পদবোৰ নিশ্চিতভাৱে খালী হৈ যাব গতিকে 5000ৰো অধিক পদ খালী হৈ থাকিব সেই খালী পদকেইটাত কেনেকৈ তেওঁলোকে পূৰণ কৰিব তাক লৈ ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে শিক্ষা বিভাগৰ অন্য এক ভুল অন্য এক তুগলকী কাণ্ড যাৰ ফলত এই পৰিস্থিতিৰ উদ্ভৱ হৈছে 3 বছৰ ধৰি টেট পৰীক্ষা অনুষ্ঠিত হোৱা নাছিল যাৰ ফলত বিএড পাছ কৰিও হহ শিক্ষিত নিবনুৱাই আবেদন কৰিব পৰা নাছিল শিক্ষা বিভাগৰ এই ভুলৰ বাবে হাজাৰ হাজাৰ স্নাতক শিক্ষকৰ পদ এতিয়া খালী হৈ আছে স্নাতক শিক্ষকৰ বাবে 7500টা পদৰ বিজ্ঞাপন প্ৰকাশ কৰিছিল আৰু এই পদৰ আবেদনকাৰীৰ সংখ্যা হৈছেগৈ 2137 গৰাকী কিন্তু 2137 গৰাকীয়ে যে চাকৰি পাব তেনেকুৱা নহয় কাৰণ এজন এজন লোকে 3-4টা পদৰ বাবে আবেদন কৰিছে নিশ্চিতভাৱে এই সংখ্যা কমিব অৰ্থাৎ 5365টাতকৈও অধিক পদ খালী হৈ থাকিব সেই খালী হৈ থকা পদকেইটা কেনেকৈ পূৰণ কৰিব শিক্ষা বিভাগটোৱে অন্ধকাৰচ্ছন্ন হ'ব বহু ছাত্ৰ ছাত্ৰীৰ জীৱন এই ক্ষেত্ৰত কেনেধৰণে তেওঁলোকে বিবেচনা কৰিব এই বিষয়টো কেনেকৈ লৈ যাব এই কেনে পৰ্যায় পাবগৈ তাকে বিভিন্ন মহলত এতিয়া প্ৰশ্ন উত্থাপন হৈছে বিশেষকৈ শিক্ষা বিভাগৰ এই তুগলকী কাণ্ডক লৈ সমগ্ৰ ৰাজ্যজুৰি এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে